শান্তিত থাকা জুনমণি, জুনমণি রাভার মৃত্যুত শোকত ম্রিয়মান অনুরাগী, হাজার হাজার অনুরাগীক কন্দুয়াই গুছি গল এছ আই জুনমণি রাভা। পুৱতি নিশা এক ভয়ঙ্কৰ পথ দুৰ্ঘটনাত চিৰদিনৰ বাবে হেৰাই গল জুনমণি। এই দুঃখবৰ বিয়পি পৰাৰ লগে লগে স্তম্ভিত হৈ পৰে ৰাজ্যৰ বিভিন্ন প্ৰান্তত থকা তেওঁৰ বন্ধু বান্ধৱ তথা অনুৰাগী। কোনেও মানি ল'ব পৰা নাই তেওঁৰ অকাল মৃত্যুক। ছ'চিয়েল মিডিয়াযোগে আত্মাৰ শান্তি বিচাৰি বহুতৰে আৱেগিক পোষ্ট। এগৰাকী সঁচা আৰক্ষীক হেৰুৱালে অসমে। ছ'চিয়েল মিডিয়াত এইদৰে দুখ প্ৰকাশ কৰিছে অনুৰাগী তথা বন্ধুৱে। ইয়াৰোপৰি বহুতে তেওঁৰ মৃত্যুক সাধাৰণ মৃত্যু বুলি মানি ল'ব পৰা নাই। চিনেমাৰ কাইদাৰে হত্যা কৰা হ'ব পাৰে বুলিও সন্দেহ কৰিছে বহুতে। তেওঁৰ এই মৃত্যু সাধাৰণ নে আন কিবা, সেয়া পৰৱৰ্তী সময়তহে পোহৰলৈ অহাৰ সম্ভাৱনা আছে। নিউজ ডেস্ক, টাইম 8।